হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই একেবাৰে সহজ পদ্ধতিত কেনেকৈনো আমলখি আচাৰ বনাওঁ তাকে আপোনালোকৰ আগত দেখুৱাবলৈ লৈছোঁ। আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে শেষলৈকে চাই থাকিব। আচাৰ বনাবলৈ লোৱা আমলখিখিনি মই প্ৰথমে ভালদৰে ধুই ল'লোঁ। আৰু এতিয়া এটা চাফা গ্লাছৰ বটলত অলপ অলপকৈ নিমখ দি ভৰাই ল'লোঁ। এয়া চাওকচোন, বটলটোৰ তলত মই অলপ নিমখ দি ল'লোঁ আৰু এতিয়া অলপ আমলখি দিলোঁ, আকৌ অলপ নিমখ দিলোঁ। এনেদৰে ষ্টেপ বাই ষ্টেপ কৰি গৈ থাকিলে মানে নিমখখিনি ভালদৰে সোমাই যায়। আমলখিখিনি বটলটোত ভৰাই লৈ ভালদৰে সাফৰটো মাৰি দিছোঁ আৰু অলপ জোকাৰি দিছোঁ। এতিয়া এইখিনি মই 5 দিনমানৰ কাৰণে নিমখত থৈ দিম, যাতে নিমখটো ভিতৰলৈকে সোমাই যায় আৰু আমলখিখিনিও ভালদৰে কোমলি যায়। এয়া 5 দিনৰ পাছত মই নিমখৰ পৰা আমলখিখিনি উলিয়াই দিলোঁ আৰু ভালদৰে দুটা ৰ'দত দি দিলোঁ। ৰ'দত দিয়াৰ পাছত মই আমলখিখিনি এনেদৰে মাজে মাজে অলপ ফালি ফালি দিছোঁ, কিন্তু গুটিবোৰ আঁতৰাই দিয়া নাই। এয়া চাওক, মোৰ আমলখিখিনি আচাৰ বনাবলৈ ৰেডি হৈ গ'ল। আমলখি আচাৰ বনাবৰ বাবে গোটা মছলাৰ ভিতৰত মই লৈছোঁ কেইটামান শুকান জলকীয়া, কেইটামান গোটা জিৰা, গোটা ধনিয়া আৰু কেইটামান চফ লৈছোঁ। এতিয়া এইখিনি মই এখন কেৰাহীত ভালদৰে ভাজি ল'ম। এতিয়া এইখিনি মই এনেদৰে অলপ লৰাই দিছোঁ। যেতিয়ালৈকে গোন্ধটো ভাল নাহে তেতিয়ালৈকে ভাজি থাকিম। এতিয়া এইখিনি মোৰ ভালদৰে ভাজি লোৱা হৈ গ'ল। এটা মিক্সি জাৰত এইখিনি বাকি ল'লোঁ আৰু অলপ সময় ঠাণ্ডা হ'বলৈ দিছোঁ। অলপ ঠাণ্ডা হোৱাৰ পাছত দেখিছে এইখিনি মই পিচি ল'লোঁ ভালদৰে। এতিয়া সেই একেখন কেৰাহীতে মই অলপমান মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হৈ অহাত আমলখিখিনি বাকি দিছোঁ। এতিয়া ইয়াৰ লগে লগে মই খুন্দি থোৱা মছলাখিনি দিছোঁ। এচামুচ হালধি দিছোঁ, এচামুচ কাশ্মীৰী লাল মিৰ্চ দিছোঁ আৰু এতিয়া এইখিনি মই ভালদৰে লৰাই দিম, যাতে মছলাখিনি ভালদৰে লাগি ধৰে। পাঁচ মিনিটমান ভাজ খোৱাৰ পাছত এইখিনি মই ঠাণ্ডা হ'বলৈ দিছোঁ আৰু এটা চাফা গ্লাছৰ বটলত ভৰাই থৈছোঁ। এইখিনি এতিয়া মই মাজে মাজে চোকা ৰ'দত দি থাকিব লাগিব। আপোনালোকে মোৰ আচাৰ বনোৱা এই ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।